So, hello everyone, welcome back to the channel. आज हम सॉल्व करें प्री बोर्डर क्वेश्चन पेपर कामरूप डिस्ट्रिक्टर एंड of course English subject ইয়াতে 45টা কুৱেশ্যন আছে আৰু যিজনী লাইক ষ্টুডেণ্টে মোক পঠাইছে পিডিএফটো ইয়াতে 5 to 6 questions missing আছে ঠিক আছে so I am really sorry for that but apart from that this question paper is very important for HSLC কামৰূপৰ প্ৰিটেষ্টৰ পেপাৰ সদায় ইম্পৰ্টেণ্ট হয় so ভিডিঅ'টো লাষ্টলৈকে চাবা প্লিজ and I am sorry for that কাৰণ পিডিএফটো মানে ফুল নাপালোঁ মই আৰু ভিডিঅ'টো জলদি বনাব লাগে কাৰণ তোমালোকৰ এক্সামো আহি গ'ল so ষ্টাৰ্ট কৰোঁ আহা in a letter to God what made Lencho believe that God would send him money so কি হ'ব Lencho's unwavering faith in God so কোনটো অপশ্যন এইটো absolute faith in God's kindness and help option B now a plague of locusts would have left more than this Lencho made this remark as his crops were destroyed by কি আছিল hailstorm কোনটো অপশ্যন B assertion Lencho called the post office employees a bunch of crooks true Lencho asked God not to send him money by post true আৰু এই দুটা বস্তু ৰিলেটেড বিকজ লেঞ্চোৱে পোষ্ট অফিচ এমপ্লয়িজ অলপ ভৰসা কৰা নাছিল ঠিক আছে ট্ৰাষ্ট নাছিল চ' তাৰ কাৰণে ইহঁতৰ লাইক থ্ৰু দি মানি চেণ্ড কৰিব মানা কৰিছে চ' both A and R are correct and R is the correct explanation of A so A option A but don't send it me through the mail because the post office employees are bunch of crooks চ' যিহঁতে ইয়াক হেল্প কৰিলে পোষ্ট অফিচ এমপ্লয়িজকেইটা ইহঁতকে ই থিফ বুলি ভাবিলে ঠিক আছে চুৰ বুলি ভাবিলে চ' ইয়াতে কোনটো লিটাৰেৰী ডিভাইচ ইউজ হৈছে আইৰনি মেটাফৰ নহয় দে আইৰনি চ' হিয়াৰ দ্য আইৰনি ইজ ইউজড নাও ইন নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম হোৱাট ডাজ মেণ্ডেলা মিন বাই চেঞ্জ অফ অপাৰেশ্যন চ' চেঞ্জ অফ অপাৰেশ্যন বুলি ক'লে কি বুলি বুজায় এইটো কি হ'ব দ্য ফিজিকেল এণ্ড মেণ্টেল ৰেষ্ট্ৰিকশ্যনছ ইম্প'জ বাই এপাৰ্টাইড ঠিক আছে Now Mandela's country is rich in minerals and gems. In the Midnight Visitor, why was Ozabel not surprised to see man? Because he expected such visitors frequently. ঠিক আছে Ozabelৰ কাৰণে সেইটো ৰোজ কা কাম আছে All of us will spend many years, if not generations, recovering from that profound hurt. Profound মানে কি deep and strong. Now choose the correct active voice from the above sentence. Let the door be closed. Yeah, কি হ'ব ক্লোজ দ্য ডোৰ ঠিক আছে ক্লোজ এতিয়া চোৱা যদি কাৰোবাৰ বাকী দুটা অপশ্যন নপঢ়া ন ইয়াৰ লাগিব যে বিটোৱে কাৰেক্ট বাট সেইটো এটা টিপ ৰিড অল অপশ্যনছ কাৰণ ইয়াতে চোৱা ক্লোজ দি আছে এনচাৰ হ'ব ক্লোজ দ্য ডোৰ চ' দিছ ইজ দ্য কাৰেক্ট এনচাৰ দিছ ইজ নট কাৰেক্ট নাও ষ্টেটমেণ্ট ৰং টি ৱাজ ফাৰ্ষ্ট ৰেংক ইন জাপান ৰং চাইনা ইন 2700 BC বাট এইটোৰ কাৰণে ৰং হৈ গ'ল Tea came to Europe only in the 19th century, around 16th century পৰা চাহ ইউৰোপত আহি গৈছে so both statement 1 and 2 are false now match column A with column B Rajbir you were excited Buddhist aesthetic Bodhidharma Pranjal indifferent second flush sprouting so একেটা মিলাই answer হ'ব B ঠিক আছে Now read the following statement. Ferocious animals like tigers are a threat to human and natural and human world. Statement 2. Zoo animals become quite placid and inside their cage. It is the true. So, এইটো অলপ ডাউটফুল আছে ঠিক আছে মই লিখি দিছোঁ কাৰণ মেক্সিমাম স্কুলৰ টিচাৰে এছে ট্ৰু দিছে এণ্ড মোৰ মতে সেইটো ট্ৰু হ'ব লাগে বাট কিছুমান স্কুলৰ টিচাৰে এইটো ফল্ছ বুলিও দিছে ঠিক আছে আফটাৰ প্ৰি টেষ্ট মই 5-6জনমান লাইক মোৰ টিচাৰ্ছ মানে চিনাকি যিহঁতে আছে সিহঁতক ক'লোঁ চ' 4 of them have told this will be true and 2 of them have told this is false ঠিক আছে আৰু মোৰ মতে এইটো ট্ৰু হ'ব লাগে চ' হিয়াৰ আই এম গিভিং দ্য এনচাৰ টু বাট ট্ৰু বাট যদি তোমালোকৰ টিচাৰ কিবা বেলেগ বুজাইছে প্লিজ কমেণ্ট কৰি দিবা মই সেইটো লাইক পিন কৰি দিম বা অহা ভিডিঅ'ত কাৰেক্ট কৰি দিম ferocious animals like tigers are a threat to human world so মোৰ মতে এইটো ট্ৰু এণ্ড এইটোতো ট্ৰুৱে অফক'ৰ্ছ চ' মই এইটো এনচাৰ দিছোঁ বহুত ষ্টেটমেণ্ট 1 and 2 are true বাট বহুত
বহুতৰ স্কুলত এইটো এনচাৰ দিছে ষ্টেটমেণ্ট 1 ইজ ফলছ বাট ষ্টেটমেণ্ট 2 ইজ ট্ৰু চ' ইট ডিপেণ্ডছ অন দ্য এক্সামিনাৰ ঠিক আছে এতিয়া মই ট্ৰাই কৰি আছোঁ যদি চেকিং ষ্টাৰ্ট হয় তেনেহ'লে অফিচিয়েল এনচাৰ কি আহি যাব আৰু ডিষ্ট্ৰিক্টৰ সেইটো যদি একচেছ কৰিব পাৰোঁ তেনেহ'লে মই এনচাৰটো আৰু এবাৰ চাই ল'ম যদি ভুল হয় তেনেহ'লে মই ঠিক কৰি দিম আৰু যদি এইটো থাকে তেনেহ'লে থাকিলে আৰু ন বাট ফৰ দ্য টাইমিং দিছ উইল বি দ্য এনচাৰ Now there is only dash milk left in the bottle, a little. There is only a little milk left in the bottle. Now you have this question. In Tea from Assam, what is the tone of Pranjal when he says well done Rajveer? So যেতিয়া প্ৰাঞ্জলে কৈছিল well done Rajveer ইয়াৰ টোনটো কেনেকুৱা আছিল ঠিক আছে sarcastic, appreciative, humorous or casual? It was appreciative ঠিক আছে মানে তাৰিফ কৰা আৰু Now, the legend of tea's discovery has been passed down through generation. Passed down মানে কি verbally ঠিক আছে verbally passed down হৈছে মানে কাহানিৰ নিচিনা ঠিক আছে এটা জেনেৰেশ্যনৰ পৰা ছেকেণ্ড জেনেৰেশ্যন গৈছে তাৰপৰা থাৰ্ড তাৰপৰা ফ'ৰ্থ তাৰপৰা ফিফ্থ এনেকৈ চলি আছে চ' দিছ ইজ নট কমপ্লিটলি ফল্ছ এইটো আমি ক'ব নোৱাৰোঁ যে গোটেইকেইটা ষ্টৰি ফল্ছ চাইণ্টিফিকলি প্ৰুভেন নহয় নট অফিচিয়েলি ডকুমেণ্টেড উইল বি দ্য কাৰেক্ট এনচাৰ In Nelson Mandela's speech, the ceremony in Pretoria represented start of a democratic and non-racial government. This is very easy. Read the following statement about Madam Rise the Bus. Valli had many friends of her age. No, false. Valli learned about the life through her keen observation. True. So, 1 is false, 2 is true. So, I answer. In the poem, A Tiger in the Zoo, which literary devices are used in the line his strength is a weapon against evil? So সেইটো কুৱেশ্যন যিহঁতে মোৰ লিটাৰী ডিভাইচেছৰ ভিডিঅ'টো চাইছে সিহঁতে এনচাৰ কৰিব পাৰিছে যিহঁতে চোৱা নাই সিহঁতে কনফিউজ হৈ গৈছে ঠিক আছে চ' আই উইল ৰিকমেণ্ড ইউ টু ৱাচ ৰ'বা মই ভালকৈ দেখি দিওঁ ৱাচ লিটাৰী ডিভাইচেছ ভিডিঅ' অন ইউটিউব মোৰ নিজে বনোৱা আছে ঠিক আছে মৰে বনোৱা চ' এইটো ভিডিঅ' চাই ল'বা কাৰণ বহুতে এইটো মিষ্টেক কৰিছে দিছ ইজ মেটাফৰ আৰু মেটাফৰ কিয় চিমিলি কিয় নহয় বা আইৰনি কিয় নহয় বা ইলিট্ৰেশ্যন কিয় নহয় সেইটো তোমালোকে ভিডিঅ'ত বুজি পাবা ঠিক আছে আৰু ইউটিউবতে আছে এনেকুৱা নহয় যে তোমাক কিবা কৰ্চ পাৰচেছ কৰিবলৈ চ' প্লিজ ইউটিউবত এই ভিডিঅ'টো চাই ল'বা এবাৰ ইট উইল বি ভেৰি হেল্পফুল 2 to 3 মাৰ্কছ তোমালোকে এইটোৰ পৰা গেইন কৰিব পাৰিবা ঠিক আছে নাও নেক্সট I long to possess half of the talent you possess. Possess মানে কি have ঠিক আছে so B is the correct answer. Now why does the poet say Amanda wishes to be alone? কিয় কাৰণ ইয়াৰ পেৰেণ্টছে কনষ্টেণ্টলি ক্ৰিটিচাইজ কৰি থাকে so B. With reference to the ball poem, choose the correct interpretation. The ball symbolizes the loss of childhood innocence. So B is the correct ঠিক আছে In Tale of Custard the Dragon, what is ironic? Custard ironic is it? He appears cowardly but is brave. So B. Compared to other parts, Coorg receives more rainfall. ঠিক আছে Humidity নহয় heat নহয় snow নহয় rainfall. Valli's enthusiasm was dampened by the sight of a dead cow. ঠিক আছে এইটো আমি গম পাওঁ ষ্টৰিটোৰ পৰা সেইটো কাৰণে কওঁ হেছটেগ ৰিড দ্য ষ্টৰি ঠিক আছে ষ্টৰিটো গম পালে ন MCQ এনচাৰ কৰা একদম ইজি হৈ যায় চ' কমন কুৱেশ্যন কৰি লাইক থাকাৰকে ইটছ বেটাৰ ইউ ৰিড দ্য ষ্টৰি ঠিক আছে চ' এনচাৰ হ'ব ডেট কাউ ডি গ্ৰিফিন ৱাজ এ ললেছ চাইণ্টিষ্ট গ্ৰিফিন চাইণ্টিষ্ট আছিল ন চ' গোটেইকেইটা ললেছ বাট খালি তোমাৰ সেইটো লাগিব যে প্ৰফেশ্যনটো কি চাইণ্টিষ্ট দে কল হিম মহাত্মা সেইটো পেচিভ ভইচত কৰিলে কি হ'ব হি ৱাজ কল্ড মহাত্মা ঠিক আছে একদম এইটো ফ'ৰ্চৰ ভিডিঅ'ৰ পৰা আহি গৈছে ফ'ৰ্চৰ নটছত আছে এটা চ' হি ৱাজ কল্ড মহাত্মা অপশ্যন এইটো
ৰিড দ্য ফলোইং ষ্টেটমেণ্ট হৰাইজনেলি ৱাজ নট এইটো মিছ নকৰিবা ৰে নট দি আছে নট এ গুড হয় নন এ চিটিজেন এইটোতো ট্ৰু হয় ভাল চিটিজেন আছিল দেয়াৰ ৱেৰ এবাউট 15,000 pounds worth of jewelry ট্ৰু ঠিক আছে চ' ওৱান অৰ টু অৰ ট্ৰু চ' অ' চৰি আচ্ছা আচ্ছা দিছ ইজ ৰংলি মাৰ্ক চোৱা নট দি আছে ন চ' এইটো ট্ৰু হ'ব চ' statement 1 is true and statement 2 is both statement 1 are true not দি আছে ন হৰাইজনেলি ভাল চিটিজেন আছিলে এইটো ট্ৰু আৰু 15,000 মান আছিল চ' দুটাই ট্ৰু চ' both statement 1 and 2 are true now what caused the villager to suspect the scientist the robbery ঠিক আছে the furniture incident or unexpected availability of cash on him so গোটেইকেইটা ইনচিডেণ্ট মিলিহে ইয়াৰ ওপৰত শ্বাক আহিছিল চ' all of the above now she hasn't so এইটো ভুল মাৰ্ক কৰা আছে this is not much any much লিখিব পাৰা but because uncountable আছে and negative আছে so any is the more correct one choose the suffix to complete the word bride bride yes b is the correct answer now I said to her will you go home so I asked her if she would go home answer b so b is the correct answer said to interrogative ক্ষেত্রে asked হয়ে যায় ঠিক আছে উইথ টু would ই হয়ে যাব so if she would go home আৰু আমি চাইছোঁ ইণ্টাৰগেটিভটো ইনডাইৰেক্টত হৈ গ'ল চৰি মই পেন দি লিখি দিওঁ ইণ্টাৰগেটিভটো ইনডাইৰেক্টত গ'লে এছাৰ্টিভ হৈ যায় ন আমি কোৰ্চত চাইছোঁ দ্যাটছ ইট নাও humans lie awake in the dark because cry for their sins ঠিক আছে D is the correct answer what do animals bring to the poet token of mutual understanding peace no both A and B so this two is the correct answer so both A and B the season of joy in court commences from September to March why do squirrels drop partially eaten fruit in the river to enjoy the splash and ripple effect D how many times did Horace Denby commit robbery one time আমি জানো only once she has finished her homework tag কি হ'ব hasn't she she has আছে ন খালি এইটো নিগেটিভ কৰিব লাগে hasn't এইটো আগত আহিছে আৰু sheটো পাছত আহিছে hasn't she which of the following best describe William Shakespeare sorry Whitman's approach to poetry টু আছে ইয়াতে চোৱা এইটো সুধিব পাৰা তুমি ছাৰ এইটো ক'ত কুৱেশ্যন উইটমেন কোন এনিমেল স্পাৰ্মাৰ অৰ্থাৎ ৱাল্ট উইটমেন ঠিক আছে এণ্ড পয়েমৰ তলত এবাউট দ্য পয়েট এটা ছেকশ্যন দি আছে চ' সেইটো কুৱেশ্যন তাৰ পৰা হয় এনচাৰ কি হ'ব ইট শ্বুড বি এক্সেচেবল চোৱা ইয়াৰ পৰা আমি কি এটা বস্তু ল'ব পাৰোঁ ৰিড এভৰিথিং ঠিক আছে লাইক ইনচাইড কুৱেশ্যন বা কমন কুৱেশ্যন বাদেও আমি যদি মানে ফুল স্ক'ৰ কৰিব খোজোঁ ঠিক আছে ইফ ইউ ৱান্ট টু স্ক'ৰ 90 দেন অলছ' এইকেইটা এৰি দিলেও তুমি পাৰিবা বাট যদি তোমালোকে 90কে ওপৰত স্ক'ৰ কৰিব খোজা দেন তোমালোকে এইকেইটা বস্তু পঢ়িব লাগিব এবাউট দ্য পয়েট ছেকশ্যন আছে সেইটো তোমালোকে পঢ়িব লাগিব সেইটো টেক্সটৰ তলত আছে চ' মোৰ যিটো বুক মোৰ বুকটো অলপ পুৰণা হয় তাতে টেক্সটৰ তলত আছে তোমালোকৰ বুকত ক'ত আছে চাই ল'বা সেইটো পঢ়িব লাগিব ঠিক আছে now arrange the following events in chronological order চোৱা ইয়াতে কি আছে এটাত আছে whiteman died এটা আছে born চোৱা chronological order এটা মানুহ কি হ'ব আগতে সি born হ'ব পাছত সি died হ'ব একদম লাষ্টত চোৱা লাষ্টত ওৱান গোটেইকেইটাত আছে চ' আমি এলিমিনেট কৰিব নোৱাৰোঁ বাট born হ'ব লাগিব ন মানুহজন আগত born হোৱাৰ পাছতে কিবা কৰিব চ' এই দুটাৰ মাজত আমি চুজ কৰিম এই দুটা অপশ্যন আগতে কটা হৈ গ'ল এতিয়া তোমালোকে 50% টুক্কা মাৰিব পাৰা বাট যদি আমি আৰু অলপ বুদ্ধি লগাওঁ চ' কি হ'ব আৰ্টিষ্টে এটা বস্তু অবজাৰ্ভ কৰিব
তাৰপাছত তাৰ ওপৰত কিবা লিখিব, ৱৰ্ক কৰিব বা ফিল্ম বনাব। চোৱা আগতে লাইক হি উইটনেছ দ্য চিভিল ৱাৰ, দেন হি পাব্লিছ লিভছ অফ গ্ৰাছ। এনেকুৱাকৈ সেইটো লজিকে তুমি চাব পাৰা যে আগতে কিবা উইটনেছ কৰিছে, তাৰ ওপৰত সি কিবা লিখিছে। এনেকৈ ভাবিলে আমি এইটো কৰিব, বা এই দুটাৰ মাজত তুমি টুক্কা মাৰিব পাৰা। Now, what was Whitman's main contribution to American literature? Whitman's main contribution কি আছিল? He revolutionized poetry through the free verse and democratic themes. So, এইটো এইটোতে আছে, এপল দ্য পইণ্টতে আছে। ঠিক আছে, তোমালোকে সুধি মনে কৰা যে ছাৰ ক'ৰ পৰা, আমি কেনেকৈ গম পাম? এইটো এপল দ্য পইণ্টটো পঢ়িলে তোমালোকে চাই ল'বা, সেইটো দি আছে এই বস্তুটো। ৰিভলিউচনাইজ পইণ্ট্ৰি থ্ৰু ফ্ৰী ভাৰ্ছ এণ্ড ডেম'ক্ৰেটিক ফিল্মছ। কাৰণ হুইটমেনৰ আগত ইউৰোপৰ পইণ্টছকেইটা, চ' দে ইউজ ভেৰি লাইক হাৰ্ড লেংগুৱেজ, বাট ইয়াতে হুইটমেনে কি কৰিলে, আমেৰিকান ষ্টাইলৰ পইট্ৰি এটা বনালে। চ' ইয়াতে সেইটো এনিমেলছ ফৰ্মৰ তলত চব দিয়া যায়, তোমালোকে কিতাপ মেলি এবাৰ চাই ল'বা। আৰু বাকী গোটেইকেইটা বস্তু মই কৰিয়ে দিলোঁ। এণ্ড এইটো বহুতে মাছ লিখিছে। ঠিক আছে, সেইটো মই এক্সপ্লেইন কৰি দিম বাৰু, যে মষ্ট এপ্ৰপ্ৰিয়েট এনি হয়। ঠিক আছে, এইটো কৰ্চৰ ভিডিঅ'টো মই এটা এক্সাম্পল লৈছিলোঁ যে কিয় এনিটো মষ্ট ইম্পৰ্টেণ্ট হয়, এপ্ৰপ্ৰিয়েট হয়, এণ্ড মাছটো কিয় মষ্ট এপ্ৰপ্ৰিয়েট নহয়। মাছটো ভুল বুলি ক'ব নোৱাৰে, বাট এই চাৰিটাৰ মাজত এনি ইজ লাইক মষ্ট কাৰেক্ট অপশ্যন। ঠিক আছে, চ' বাকীখিনিতো হ'লে আৰু। এণ্ড এইটো কুৱেশ্যন তোমালোকে প্লিজ মোক জনাবা, দেট টাইগাৰ ইন দ্য জু কুৱেশ্যন। যিটো তোমালোকৰ স্কুলত কি দিছে, কামৰূপৰ বহুতকেইটা ষ্টুডেণ্ট আছে, কাৰণ বহুতৰ টিচাৰে লাইক কৈ আছে যে দুটাই কাৰেক্ট, বাট ছামৱান ইজ টেলিং যে দিছ ইজ ফলছ। চ' যদি তোমালোকে টিচাৰে ভালকৈ বুজাই দিছে, তুমি কমেণ্টছ কৰিব পাৰা যে সেইটো কিয় মানে এনেকুৱাকৈ কৈছে। লজিকটো যদি মোৰ ভাল লাগে বা মানে ঠিক বুলি মনত হয়, দেন আই উইল লাইক চেঞ্জ দিছ আনচাৰ, এণ্ড মই নেক্সট ভিডিঅ'ত কৈ দিম। বাট মই যিমানখিনি টিচাৰে সুধিছোঁ, 4 of them have told that both are true, and 2 of them have told that first one is false and second statement is true. আৰু মোৰ মতে এইটো মানে লাইক both statement 1 and 2 are true, কাৰণ অলপতো থ্ৰেট হয় টাইগাৰ্ছ টু দ্য হিউমেন ৱৰ্ল্ড। ঠিক আছে, চ' সেইখিনি আছিল আৰু দেট ৱাজ অল ফ্ৰম মাই চাইড। Thank you for watching and bye.